নমস্কাৰ মাননীয় শিক্ষাগুৰুসকল মানিকমুঠিৰ নমস্কাৰ গ্ৰহণ কৰিব আন এটা ভিডিঅ'লৈ আগবাঢ়িছোঁ FLN TLM মেথছৰ কাৰণে ইতিমধ্যে আগৰ এটা ভিডিঅ' দিয়া হৈছে নাম্বাৰ বেলেন্স মিনিল আৰু এতিয়া নেক্সট ভিডিঅ'টো দিব ওলাইছোঁ সেইটো হৈছে পেটাৰ্ণ ব্লক এইটো হৈছে পেটাৰ্ণ ব্লকৰ ইয়াতে ভালেকেইটা শেপ ইয়াতে আছে এইবিলাক সেইবোৰ বিষয়ে যেটো আকৃতি এনেকুৱা আকৃতিবিলাক তেওঁলোকৰ যেটো ক্লাছত আছে এই ক্লাছত এই আকৃতিবিলাকৰ বিষয়ে সম্যক ধাৰণা দিব লাগিব তো ইয়াতে কনসেপ্ট যেটো কভাৰ কৰিব ছাত্ৰ-ছাত্ৰীসকলে সেই কনসেপ্ট ক্লাছ 1ৰ কাৰণে তেওঁলোকে কি কথা আসলতে জনা দৰকাৰ বা জানিব লাগে তো কালাৰ ৰিকগনিশ্যন ৰঙৰ চিনাক্তকৰণ তেওঁলোকে ৰঙৰ কি মানে ৰঙৰ ধাৰণা আছে নে নাই এতিয়া আমাৰ ঘটনা আছে আমাৰ প্ৰথমতে আমি এইবিলাক কি আকৃতি হয় এইবিলাকত নাযাই পেলাই এনেকুৱা দেখালো এনেকুৱা তোমালোকৰ ঘৰটো নিশ্চয় আছে ছাত্ৰ-ছাত্ৰী ক'ব লাগিব এনেকুৱা তোমালোকৰ ঘৰত নিশ্চয় আছে এনেকুৱা কি বস্তুৰ যদি মিলে বাৰু তেওঁলোকে যদি সম্ভৱ কিবা এটা ধাৰণা দিব পাৰে ভাল কথা এইটো কি কালাৰ হয় বোলো এইটো হালধীয়া কালাৰ হয় ভেৰি গুড হালধীয়া কালাৰ তেওঁলোকে কালাৰটো ক'ব পাৰিছে ধুনীয়া যদি ক'ব পৰা নাই আমি শিকাবলৈ কৈ দিব লাগিব এইটো হালধীয়া কালাৰ হয় হালধীয়া ৰং হয় আৰু ইংৰাজীত কি কয় ইয়েলো বুলি কয় কৈ দিলে লিখিও দিলে বৰ্ডত ধুনীয়াকৈ ঠিক আছে ইয়াৰ আকৃতিটো যাব নালাগে ইয়াৰ কালাৰটো আগত জানি লওক তাৰপাছত এইটো কি কালাৰ হয় কমলা ৰং হয় গেৰুৱা বুলি এইটো হয় ৰেড কালাৰ ৰঙা ৰং তেওঁলোকক সুধিলেই হ'ল কি কালাৰ এইটো কি কালাৰ হয় এই কালাৰটো হৈছে তেওঁলোকে যদি ধুনীয়াকৈ ক'ব পাৰে এইটো সেউজীয়া হয় ছাৰ বা সেউজীয়া হয় বাইদেউ ভাল কথা এইটো কি হয় এইটো হয় নীলা ব্লু কালাৰ এই ধুনীয়াকৈ ক'ব পাৰিলে ল'ৰা ছোৱালীকে তেওঁলোকৰ এটা আকৰ্ষণ বাঢ়িব আকৰ্ষণ মানে প্ৰথমতে ৰঙেদি আৰম্ভ কৰিলে এতিয়া আকৰ্ষণ কি ৰং হয় তুমি কি চাৰ্ট পিন্ধিছা তোমাৰ চাৰ্টটোৰ ৰং কি তোমাৰ কিতাপখনৰ ৰংটো কি তুমি যে বেলটো মাৰিছা বেলটো কি ৰঙৰ হয় বগা ৰঙৰ বেল মাৰিছোঁ ইংৰাজীত কি কয় বগা হোৱাইট বুলি কয় ঠিক আছে তুমি যে ক্লিপ মাৰিছা ক্লিপটো কি ৰঙৰ কলা ৰঙৰ ইংৰাজীত আপোনালোকে এইখিনি যথেষ্ট নহয় ৰঙৰ যিমান নাম আছে আপুনি দিবলৈ চেষ্টা কৰিব ক্লাছত আচ্ছা এতিয়া আমি শ্বেপৰ কথাটো আহিলোঁ আকৃতি এতিয়া 2D ধাৰণা 3D ধাৰণা এইবিলাক ল'ৰা ছোৱালীক ইমান ক্লাছ 1ত ল'ৰা ছোৱালীক নিদিয়েই ভাল পাজলিং হৈ যাব পাজলিং কৰিব নালাগে এইটো ঘটনা হৈছে কি আকৃতিটো কি ইয়াতে এটা কথা সুধিব পাৰে এনেকুৱা আকৃতি তোমালোকৰ বটলত মুখুৰা আছে নহয় কিছুমান এনেকুৱা আছে নে নাই ইয়াতে কেইডাল এৰি আছে কেইটা কণা আছে হিচাপ কৰাচোন কেইটা কণা আছে ইয়াতে তেওঁলোকৰ এটা সংখ্যা ধাৰণাটা আহি যাব এডিশ্যনৰ ধাৰণাতে কেইটা কণা আছে ইয়াতে 1 2 3 4 5 6 ছয়টা কণা আছে কেইডাল এনেকুৱাকৈ বাহু আছে বাহু বুলি ক'লে বাৰু এইটো কেনেকুৱা বাহু আছে এনেকুৱা এডাল দুডাল তিনিডাল চাৰিডাল ছয়ডাল বাহু আছে ছয়ডাল বাহুৰে আগুৰা ক্ষেত্ৰ এইটো এটা ছয়ডাল বাহুৰে আগুৰা ক্ষেত্ৰ কি বুলি কয় সৰু ধাৰণাটা দিলেই হ'ল হেক্সাগন কয় ইংৰাজীত কয় হেক্সাগন ষষ্ঠভুজ বুলি কয় অসমীয়াত তাত দিলে ধাৰণাটো এইটো কেনেকুৱা এইটো কেইডাল বাহু আছে ইয়াতে 1 2 3 4ডাল বাহু আছে চাৰিফালে সমান নে চাৰিফালে সমান এইটো এটা বৰ্গক্ষেত্ৰ হয় কেইটা কণা আছে 1 2 3 4টা তেওঁলোকে এটা সংখ্যাৰ ধাৰণা আহিল এডিশ্যনৰ ধাৰণা এটা আহিল ৰঙৰ ধাৰণা আহিল দুইটো বৰ্গক্ষেত্ৰ কয় চাৰিফালে যে সমান হয় এইটো জানিলে বাহু কেইডাল জানিলে এটা ধাৰণা নিশ্চয় হ'ল এইটো কেইডাল আছে এনেকুৱা 3ডাল আছে 1 2 3 ইয়াক ত্ৰিভুজ বুলি কয় কেইটা কণা আছে 1 2 3 3টা কণা আছে গতিকে তেওঁলোকক এইটো আমি ত্ৰিভুজৰ ধাৰণাটা দেখি দিব পাৰোঁ এইটো আকৌ অন্য ধৰণৰ ৰম্বাছ আকৃতি ৰম্বাছ এইটো কোনটো হ'ল আচ্ছা ঠিক আছে এনেকুৱা আকৃতিৰ বস্তুটোত কি আছে তোমালোকে খাইছানে বজাৰত মিঠাই খাইছানে মিঠাইবিলাক এনেকুৱা আকৃতি হয় না কিছুমান এনেকুৱা আকৃতি মিঠাই পোৱা যায় না কিছুমান বজাৰত খাইছানে তোমালোকে শুনি ভাল হ'ব হয়তো এনেকুৱা আকৃতিৰ বস্তু দেখিছোঁ মই আৰু কি দেখিছা তেওঁলোকে লিষ্ট এখন বিচাৰিলে হ'ল তেওঁলোকে ক'ব বহুত কথা ক'ব যি নহওক এনেকুৱাকৈ আমি যিটো আকৃতি এতিয়া বস্তুবিলাকৰ আমাৰ আকৃতিটো ধাৰণা ক্লাছ 1 কিমান জানিব গোটেই ক্লাছ 1ৰ কাৰণে যিটো আকৃতিৰ ধাৰণা নিজৰ মনত যি আইডিয়া আপুনি দিব পাৰে বহুত ধাৰণা তেওঁলোকক দিব পাৰে
তেওঁলোকে এনেকৈ ধুনীয়াকৈ ছিকুৱেঞ্চটো মিলাব দিলে বঢ়িয়াকৈ ভাগ ভাগ কৰি থৈ দিলে নীলা নীলা হালধীয়া হালধীয়া ৰঙা ৰঙা আৰু বেগুনীয়া বেগুনীয়া এইটো মাটিয়া কালাৰ এইটো বেলেগকৈ নীলা নীলাকৈ থাকিল ৰংকেইটা এনেকৈ তেওঁলোকক মিলাই থ'ব দিলে ধুনীয়াকৈ মিলাই দিলে ছিকুৱেঞ্চটো মিলাই দিলে সেইটো এটা হয় মিলে কোনটো পেটাৰ্ণ মিলে এইটোৰ লগত এইটো পেটাৰ্ণ মিলে ধুনীয়াকৈ মেটচিং এইটোৰ লগত এইটো মিলে এইটো পঞ্চপচ এইটো মেটচিং হয় ইয়াৰ লগত এইটোৰ লগত এইটো মেটচিং হয় একেই এইটোৰ লগত এইটো মেটচিং হয় মেটচিং মানে কি দুটা একেই হ'ব লাগিব এইটো তেওঁলোকে এনেকৈ মেটচিং কৰিব দিলে ধুনীয়াকৈ তেওঁলোকে মেটচিংটো ধুনীয়াকৈ কৰি দেখুৱালে চৰ্টিং একেই বস্তু কাউণ্টিং ইয়াৰ পৰা আপুনি কাউণ্টিং হওক বোলো এই ৰকম নীলা ৰং কেইটা আছে সেউজীয়া এনেকুৱা ত্ৰিভুজ কেইটা আছে হিচাপ কৰি দিলে 1 2 3 4 এইবিলাক ক'লোঁ 4 তেওঁলোকৰ যিটো কাউণ্টিঙৰ ধাৰণা আহি গ'ল কমলা ৰঙৰ কেইটা আছে 1 2 3 4 কাউণ্টিঙৰ ধাৰণা আহি গ'ল এই নীলা আৰু আপোনাৰ কমলা ৰঙৰ মিলি কেইটা হ'ল 4 4 8টা হ'ল এডিশ্যন ধাৰণাটা আহি গ'ল বিভিন্ন ধৰণৰ এনেকৈ ধাৰণা দিব পাৰি বহুত এনেকুৱা স্কোপ আছে দিয়াৰ কাৰণে এতিয়া বিগাৰ আৰু স্মলাৰ আৰু যদি আকৃতি ধৰিলে এইটো ডাঙৰ নে এইটো ডাঙৰ কোনটো ডাঙৰ এইটো ডাঙৰ তেওঁলোকে ডাঙৰ সৰুটো কৰি এইটো সৰু নে ডাঙৰ ইয়াতকৈ বোলে এইটো সৰু ডাঙৰ সৰু ধাৰণাটো দিব পাৰিলে কম বেছি পৰিমাণে ইয়াতে আছে গোটেই বোলে কেইটা 8টা ইয়াতে কেইটা আছে 2টা ক'ত বেছি আছে 8টা আছে যে বেছি আছে এইটো কম আছে কম বেছি পৰিমাণে এনেকৈ তেওঁলোকে দিব পাৰিব তো আমি এইদৰে কিছুমান এইবিলাক TLMৰ যোগেদি তেওঁলোকৰ আমি ৰঙৰ ধাৰণা তাৰপিছত সংখ্যাৰ ধাৰণা তাৰপাছত আকৃতিৰ ধাৰণা বিভিন্ন বস্তুৰ আকৃতিৰ ধাৰণা এইটো দিব পাৰোঁ কম বেছি পৰিমাণৰ ধাৰণা দিব পাৰোঁ ডাঙৰ সৰুৰ ধাৰণা এনেকুৱা এই গোটেইখিনি ধাৰণা কনচেপ্টটো অকল কনচেপ্ট তেওঁলোকৰ বেছি জটিলত যাব নালাগে অকল কনচেপ্টটো মেইন বস্তুখিনি তেওঁলোকক এনেকৈ আমি মূৰত সোমাই দিব পাৰোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আপোনালোকে যদি ভাল পায় ভিডিঅ'টো প্ৰচাৰ কৰিব অন্যান্য শিক্ষাগুৰুসকলে যাতে জানিব পাৰে প্ৰচাৰ কৰি দিব ধন্যবাদ থেংক ইউ